বৰানী মুখখন দেখিলে জানো বেয়া নালাগে। তাকে বৰ্তা বৰমাৰ অৱস্থা দেখি চাগে আপোনাৰ খুব বেয়া লাগিছে। না ভালকৈ খাব পাৰিছে, না শুব পাৰিছে। মই দেউতাক কোনো কাৰণতে হেৰুৱাব নোখোজো। লাগিলে মই গোটেই জীৱন এনেকৈ গোটেই জীৱন মিছাৰ আশ্ৰয় জীয়াই থকাটো সহজ কথা নহয় ৰুণ। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।